নমস্কার আমার এই বিশেষ এঘণ্টালৈ আপোনালোকক স্বাগতম জনাইছো আৰু মোৰ হৈতে আজি উপস্থিত আছে অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী যি মঞ্চলৈ গলে আপোনালোকে সিয়ৰে ফুৰ্তি কৰে আৰু এইগৰাকী কণ্ঠশিল্পী মোৰ হৈতে উপস্থিত আছে তেওঁ কোন মই আপোনালোকক জনাম কিন্তু তাৰ প্ৰাক মুহূৰ্তত এটা কথা ক'ব বিচাৰিছো যে কেইদিনমানৰ পৰা চৰ্চাত আছে এইগৰাকী কণ্ঠশিল্পী হয়তো আপোনালোক সকলোৱে গম পাইছে তেখেত হৈছে হয় প্ৰিয়ংকা ভৰালী আৰু আজি এঘণ্টা প্ৰিয়ংকা ভৰালী মোৰ সৈতে উপস্থিত আছে লগত জয়ন্ত প্ৰথমে এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ জয়ন্ত আপোনাক স্বাগতম জনাইছোঁ যি বিতৰ্ক চলি আছে বা যি কথা বতৰা চলি আছে সংবাদ মাধ্যমত যেনেধৰণে ওলাইছে বহুকেইটা মোৰ প্ৰশ্ন আছে মই পোনপটীয়া প্ৰশ্ন সুধিম তাৰ উত্তৰ দিব লাগিব আপুনি কিন্তু তাৰ প্ৰাক মুহূৰ্তত মই প্ৰিয়ংকা ভৰালীৰ এতিয়াৰ প্ৰিয়ংকা ভৰালী আৰু তাহানিৰ প্ৰিয়ংকা ভৰালী অতীতৰ প্ৰিয়ংকা ভৰালীলৈ কিছু ঘূৰি যাব বিচাৰিছোঁ আমি 10 মিনিট সময় অতীতৰ কথা পাতিম প্ৰিয়ংকা ভৰালী ক'ৰ পৰা আহিল কেনেধৰণে মঞ্চত গীত গাইছিল আজি প্ৰিয়ংকা ভৰালী অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী কেনেকৈ আৰম্ভ হৈছিল মোৰ আৰম্ভণি হৈছে যোৰহাটৰ পৰা মই যোৰহাটত জন্ম গ্ৰহণ কৰা মোৰ যোৰহাটত ঘৰ মোৰ ঘৰখনত মা দেউতা লগতে ভণ্টি আৰু ঘৰত আমাৰ জইণ্ট ফেমিলি বৰ্তাহঁতৰ ফেমিলি খুৰাহঁতৰ ফেমিলি ওচৰ চুবুৰীয়া স্কুলৰ টিচাৰ্ছসকল ফ্ৰেণ্ডছখিনি কলেজৰ টিচাৰ্ছসকল ফ্ৰেণ্ডছখিনি সকলোৱে মোক খুব ছাপৰ্ট কৰিছিলে আৰু যোৰহাটৰ প্ৰথম মোৰ গুৰু আছিলে সংগীতৰ মনীষা বৰদলৈ বাইদেউ তাৰপিছতে তাৰ লগে লগে মই ডক্টৰ প্ৰদীপ ব্ৰহ্মচাৰ মিনু বৰুৱা বাইদেউ আৰু মিহিৰ বেজবৰুৱা তেখেতসকলৰ ওচৰত মই সংগীতৰ শিক্ষা লওঁ ক্লাছিকেলৰ লগতে অশোক বৰদলৈ ছাৰে মোক প্ৰথম ডান্স শিকাইছিলে মই ডান্স কণ্ঠশিল্পীয়ে নহয় আৰু আমি দেখা পাওঁ নহয় জয়ন্ত যে প্ৰিয়ংকাই যেতিয়া গান গাই থাকে ষ্টেজত নাচি থাকে ৰাইজে ভাল পায় ছাপৰ্ট কৰে সকলোৱে নাচিবলৈ আৰম্ভ কৰে সেই মুহূৰ্তত নহয় আচলতে ভাল পায় বেয়া পায় এইটোতো ৰাইজে ক'ব কিন্তু মই আচলতে নিজেই যেতিয়া আমি গান এটা গাওঁ বা গান এটা শুনো ৰিদমটো যেতিয়া আমি আমাৰ গাত যেতিয়া লাগে তেতিয়া আমাৰ গাটো অট'মেটিকেলি আহে সেই বস্তুটো মোৰ গাত আছে তাৰমানে আৰু মই সৰুৰে পৰা এনেও ডান্স ভাল পাওঁ কৰিছিলোঁ শিকিছিলোঁ সেইটো কাৰণে হয়তো মই চাগে তেনেকৈ ষ্টেজত তেনেকৈ পাৰফৰ্ম কৰোঁ আৰু তাৰ লগতে মই কথকো শিকিছিলোঁ কথক ভালকৈ শিকিছিলোঁ তো ডান্সৰ প্ৰতি ৰাপটো আছিল কিন্তু সংগীতটো আচলতে মই একেবাৰে প্ৰফেশ্যন হিচাপে ল'লোঁ যিহেতু সংগীতত বেছিকৈ সময় দিয়া হ'লোঁ আৰু এইটোৰ ওপৰত বেছিকৈ গুৰুত্ব দিলোঁ তেনেকৈ ধৰণে মই আৰম্ভ কৰিলোঁ স্কুলৰ দিন পাৰ হ'ল কলেজৰ দিন পাৰ হ'ল তাৰপিছতে 2008ৰ লাষ্টত মই গুৱাহাটীলৈ আহিছোঁ 2008ৰ লাষ্টত আহিছোঁ তাকো মই ক'বই লাগিব যোৰহাটৰে আমাৰ দাদা মোৰ খুব মৰমৰ দাদা দিগন্ত বৰদলৈ তেখেত গুৱাহাটীত এন কে প্ৰডাকশ্যনৰ ৰেকৰ্ডিষ্ট আছিল 2008ৰ সেই সময়খিনিত তেতিয়া মই তাতে যোৰহাটতে গোৱা এটা ভক্তিমূলক গীতৰ এলবামৰ মিক্সিং চলি আছিলে দিগন্তদাৰ ষ্টুডিঅ'ত তাৰমানে এন কে প্ৰডাকশ্যনৰ ষ্টুডিঅ'ত দিগন্তদাই কৰি আছিলে তেতিয়া সুধিলে যে এই ছোৱালীজনী কোন হয় তেওঁ ক'লে যে প্ৰিয়ংকা বুলি ছোৱালী এজনী যোৰহাটত পাই গাইছে দিগন্তাই কৈছে এই পোৱালীক মই সৰুৰে পৰাই পাইছোঁ তাৰপিছতে দিগন্তদাই মোৰ গানটো দেৱদাক শুনালে দেৱদাক শুনোৱাৰ পিছত দেৱদাই মোক খবৰ দিবলৈ ক'লে দিগন্তাক যে তাইক মাতি পঠিওৱা 2009ৰ কাৰণে জানমণিত তাইক গাবলৈ মই মাতিছোঁ কেছেটত মানে প্ৰফেচনেলি গুৱাহাটীত তাৰপিছতে সেইটোৱে মোৰ প্ৰথম চান্স পালোঁ যে মই গুৱাহাটীলৈ আহিলোঁ আহি 2008ৰ লাষ্টত অক্টোবৰ মানত আহিছোঁ তেতিয়া ৰেকৰ্ডিংবিলাক চলি আছে বিহুৰ 2009ৰ কাৰণে জানমণিৰ তো জানমণিত গালিলোঁ গালোঁ প্ৰথম কাহিনী হোৱাতে গানটো গাইছিলোঁ জানুই
খুব জনপ্রিয় গীত আছিল এটা সময় নহয় এটা যেতিয়া হৰু আছিল তেতিয়া বয়স হয়তো 16-17 মান হৈছিল নেকি যেতিয়া মঞ্চত গান গাইছিল এনেকুৱা এটা মঞ্চত যেটো যেতিয়া গাই আছিল তেনেকুৱা এটা ভিডিঅ মোৰ হাতত আছে আচ্ছা বহুত পুৰণি দিনৰ কিন্তু কোৰ আছিল হেতু মই এতিয়া নকও রাইজে এবার চাও দর্শকে চাও আর তারপর আমি সেই বিষয়ে কথা পাতি এবার চাই লিটু ভিডিও মানে আপনার দেখাব বিচারছো যথেষ্ট পুরনি ভিডিও আর প্রিয়ঙ্কা ভরালী কেন ধরনের আসিল বেনি কথা না চুলিত চুলি বন্ধা আসিল টিকলি এডাল আসিল টিকনি এডাল আসিল গার্লি আসিল তেনেকা একটা ভিডিও আছে মূল এবার প্লে করব দিছো সেটা আমি চাই ল সকলে ভিডিওটো চালে আৰু এটা মোৰ ভাল কালেকচন নহয় থ্যাংক ইউ ভেরি মাচ বহুত পুৰণা আৰু মোৰ মনত পৰি গৈছে কি দিন দিছে আৰু মই যিজন ব্যক্তিয়ে মোক হোৱাটছএপত দিছিলে তেওঁক মই ধন্যবাদ জনাইছো তেওঁ মইও ধন্যবাদ জনাইছো আচ্ছা আৰু মোৰ মনত পৰিছে কম্পিটিশনখন এখন কম্পিটিশন আছিল দুটা ৰাউণ্ড আছিল ইয়াত অসমীয়া গানৰ আৰু হিন্দী গানৰ অসমীয়া গানটোত মই লিৰিক্স পাহৰি গৈছিলোঁ তেতিয়া ছোৱালী এজনীয়ে মোক এনেকৈ বহীখন আগবঢ়াই দিছিলে মোৰ এতিয়া একদম মনত পৰি গৈছে আৰু হিন্দী গানটো মই খুব ভাল গালোঁ কাৰণেহে আচলতে ফাৰ্ষ্ট প্ৰাইজ পাইছিলোঁ কিন্তু আৰু বোকাঘাটত হৈছিলে আৰু সেইখিনি সময় খুব ভাল লাগিলে গেলে ভাল লাগে কাৰণ কম্পিটিশ্যনবিলাক কৰি আগতে খুব ভাল লাগিছিলে নিজৰ এক্সপিৰিয়েঞ্চ হয় আৰু বহুত কথা শিকিব পাৰি আৰু যিগৰাকী ব্যক্তিয়ে এইখিনি আজি দিলে মই তেওঁক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এটা কথা সুধো কিন্তু তেতিয়া তেতিয়াৰ প্ৰিয়ংকা ভৰালী আৰু আজিৰ প্ৰিয়ংকা ভৰালীৰ মাজত বহুত ডিফাৰেঞ্চ আহিল কিন্তু দেই তেতিয়া যেনেকুৱা এটা এটা ফ্ৰক নেকি ডাঙৰ একদম দীঘল ফ্ৰক এটা চেলভাৰ ন ঠিক চেলভাৰ বাৰু যি নহওক আমি শুভেচ্ছা জনাইছোঁ আৰু আগবাঢ়ি যাওক প্ৰিয়ংকা ভৰালী তাৰপিছত কি হ'ল
গুৱাহাটী আহি পালা তাৰপিছতে জানমণিত গান গালা জানমণিত গান গালো সেই একেটা সময়তে মই তেতিয়া বাবুদাৰ লক্ষ্মী এলবামখন যে ওলাইছিলে এন কে প্ৰডাকশ্যনৰ পৰা একেলগে লক্ষ্মীটো মই গাবলৈ সুবিধা পালোঁ জানমণিত কাহিলি পোৱাতেটো গালোঁ লক্ষ্মীত চেঁচা পৰি যাব নিদিবা আৰু এ বি চি ডি এই দুটা গান গালোঁ খুব জনপ্ৰিয় হ'ল তাৰ লগতে মানস ৰবীন্দাৰ এখন ভিডিঅ' ওলাইছিলে মানস ৰবীন্দাৰ যাত্ৰা বুলি প্ৰথম সেইখন ভিডিঅ'তে মই প্ৰথম ভিডিঅ' হিচাপে মানে মোক ওলাইছিলে মানসদাই মানসদাক মই এইটো ধন্যবাদ জনাইছোঁ মানসদাই তাতে মই এটা ৰাভা সংগীত গাইছিলোঁ সেই ৰাভা সংগীতটোৰ ভিডিঅ'টো মানস ৰবীন্দাৰ যাত্ৰা বুলি এলবামখনত ওলাইছিলে আৰু মানসদাই সেইখিনি সময়ত মোক যথেষ্ট সহায় কৰিছে সেইখিনি সময়তে মই সাৰেগামাপাত গৈছিলোঁ কম্পিটিশ্যনত তেতিয়া মোৰ দেউতা ঢুকাইছিলে 2008ত মোৰ বহুতখিনি অসুবিধা হৈছিলে মই অকলে বহুতখিনি ষ্ট্ৰাগল কৰিছিলোঁ মানসদাই তেতিয়া মোক সাৰেগামাপাত যাবৰ কাৰণে টিকেট কাটি দিছিলে মই ছিলেকশ্যন হোৱাৰ পিছত বম্বেলৈ মানসদাক মই এই কথাটোৰ কাৰণে সদায় ধন্যবাদ জ্ঞাপন কৰিম তেওঁ যথেষ্টখিনি সহায় কৰিছে তাৰপিছত গুৱাহাটীত সেই তেনেকৈ এটা দুটা গান গাই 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 ইজনৰ পৰা সিজন মানুহ চিনাকি হ'ল সিজনৰ পৰা ইজন মানুহ তেনেকৈ ধৰণে পলাশ দা অনিৰুদ্ধ বৰুৱা সকলোকে এনেকৈ লগ পালোঁ ভাল ভাল মিউজিক ডাইৰেক্টৰ মিউজিচিয়ানছ ছিংগাৰ্ছ চবৰে লগতে তেনেকৈ একেলগে কাম কৰিবলৈ সুবিধা পালোঁ আৰু এতিয়া এনেকেই চলি আছোঁ নিশ্চয় এইখিনিতে ক'বই লাগিব যে যথেষ্ট ষ্ট্ৰাগল হৈছে লাইফটোত যথেষ্ট ষ্ট্ৰাগল কৰা হৈছে আৰু সেইবাবে আজি প্ৰিয়ংকা বৰালি মই ঘৰৰ বিষয়ে অকণমান জানিম তাৰপিছতহে মই জয়ন্তৰ কথা পাতিম ঘৰত কোন কোন আছে ভাইটি ভণ্টি আৰু এতিয়া মা হয় মোৰ মা আৰু ভণ্টি ভাইটি মোৰ খুব মৰমৰ সি আমাৰ লগতে থাকে সি এল এল বি কৰি আছে গুৱাহাটীত কিন্তু মোৰ মামাৰ ল'ৰা সি কিন্তু মোৰ একেবাৰে ভণ্টি এজনীহে আছে নিজৰ দাদা ভাইটি আমাৰ জইণ্ট ফেমিলি যদিও মানে মোৰ নিজৰ বুলি একেবাৰে ভণ্টিহে আচলতে কিন্তু ভাইটি নিজৰ নহ'লেও তাৰমানে সি চাহটোৰ নিচিনা তাৰমানে আৰু মৰমৰ আৰু সি এই মানে ভাইটি আৰু ভণ্টি মানে মোৰ চাহটোৰ নিচিনাকৈ থাকে মই খাইছোঁনে মই কি পিন্ধিছোঁ কি নিপিন্ধিছোঁ কি কৰিম কি নকৰিম বা এইটো কৰিবা সেইটো নকৰিবা এভৰিথিং মানে সিহঁতি চাই মানে এনেকুৱা ধৰণৰ আৰু তেওঁলোকৰ লগত আমি কিছু সময়ৰ পিছত কথা পাতিম ভাল লাগিব এতিয়া আহোঁ জয়ন্তৰ কথালৈ জয়ন্তক কেনেকৈ লগ পোৱা হ'ল আৰু প্ৰেমৰ যিটো গতি চলি আছে জয়ন্তক কেনেকৈ লগ পোৱা হ'ল সেইটো জানিব বিচাৰিম হয় জয়ন্তক লগ পালোঁ 2011ত ন ইলেভেনত জয়ন্ত তেতিয়া বেংগালোৰত আছিলে পাঁচ বছৰমানৰ পিছত জয়ন্ত গুৱাহাটীলৈ আহিছে 2011ত তাৰ কিবা কোম্পানীৰ কামত শ্বিলঙত চাইছো তেওঁ তেতিয়া আহি যেতিয়া 2011ত আহিছে তেওঁ আগতে খুব ভাল মিউজিচিয়ান এজনো আছিলে কিন্তু মিউজিক লাইনটোৰ পৰা আঁতৰি তেওঁ অলপমান বেলেগ ধৰণেৰে বিজনেছ লাইনত আৰু ডিজেইং লাইনটোত তেওঁ বেংগালোৰলৈ গুচি গ'ল সেইটো কাৰণে অসমৰ পৰা অকণমান আঁতৰ হৈ গ'ল যেতিয়া ঘূৰি আহিছে তেতিয়া তেওঁ আগৰ বন্ধুসকলক লগ কৰিবলৈ ষ্টুডিঅ'বিলাকলৈ গৈছে তেনেকৈ মই অৰেঞ্জত অৰেঞ্জ ষ্টুডিঅ'টোত তেতিয়া মই অৰেঞ্জ ষ্টুডিঅ'ত মই বহি আছোঁ তেওঁৰ তেতিয়া আহিছে আৰু তেওঁৰ তেতিয়া হেৰি ব্লুজত ন জয়ন্ত ব্লুজত এখন মানে তেওঁৰ ডি জে ভাৰ্চেছ ড্ৰাম এটা শ্ব' আছে শ্ব'খনৰ মানে হৰ্ডিং এখন তাৰমানে চোফাখনত পৰি আছিলে মানে লগা লগাবৰ কাৰণে থৈ দিয়া আছিলে তো মই তাৰ হৰ্ডিংখনৰ ওপৰতে বহি আছিলোঁ মানে গম নাপাওঁ মানে জয়ন্তৰ ফটোত তুমি বহি আছিলোঁ তেওঁ আহিছে এনেকৈ ওপৰলৈ উঠি আহিছে দেখিছে হৰ্ডিংখনৰ ওপৰত মই বহি থকা এক্সকিউজ মি অকণমান উঠকচোন কি কৰিলো কিবা হ'ল নেকি বেয়া নাপাব দেই নাই আপুনি মোৰ হৰ্ডিংখনৰ ওপৰত বহি আছে চৰি চৰি একদম বেয়া নাপাব চিনাকি তেনেকৈ তাৰপিছত চেমলদা আহিলে আমাৰ অৰেঞ্জৰ যিজন আমাৰ দাদা চেমলদাই চিনাকি কৰি দিলে যে জয়ন্ত এনেকুৱা তেনেকুৱা আৰু প্ৰিয়ংকা এনেকৈ চিনাকি কৰিলে তো সি কৈছে মই তোমাৰ গান শুনা নাই কাৰণ মই বাহিৰত আছোঁ কিন্তু মই শুনিছোঁ তোমাৰ কথা কিন্তু শুনিবলৈ ইচ্ছা আছে কেতিয়াবা চাম তোমাৰ প্ৰগ্ৰেম আৰু তাৰ শ্ব'টোলৈও মাতিলে পিছে মোৰ যোৱা নহ'ল
তো গল কথা গল তেনেকে আমি লক সক পোয়া হলো স্টুডিওত লক পালো বা তার পিছতে বিহুৰ হেখিনি সময় বিহুৰ প্ৰগ্ৰাম আৰম্ভ হ'ব আৰু হেখিনি সময়তে লক পাইছিলো তো বিহুৰ প্ৰগ্ৰাম সাবলে হেংৰাবাৰীৰ প্ৰগ্ৰাম এখন আছিল হেদনাখন জয়ন্ত গৈছে সাবলে গৈছে এটা সেই প্ৰগ্ৰাম ভাল হৈছে খুব ভাল হৈছিল তাৰপিছতে প্ৰগ্ৰাম হে হোৱাৰ পিছত জয়ন্তই মোলে মেছেজ কৰিছে মই তোমাৰ গানৰ প্ৰেমত পৰিছো কৈছিলে নাই গা জুবিনা জিতুল্লা তেনেকৈ মানুহখিনি মানুহকে চিনি পাওঁ তাৰপিছত সিংগাৰখিনি চিনি নাপাওঁ আৰু মানে তাতো আমি তেতিয়া কি হয় তোমাৰ অসমীয়া কোনোবা নোৱাৰো আৰু ফাৰ্ষ্ট চেনেল আহিছিলে তোমাৰ তেতিয়া মোষ্টলি এন ইডিভি দেন নিউজ লাইভ তেতিয়া আমি ক'ৰবাত কেতিয়াবা অকণমান চাব পাৰোঁ আৰু আজি নিশা 27 তাৰিখে তেতিয়া নাছিল চ' সেয়া আৰু মই চিনি নাপাইছিলোঁ লাহে লাহে আমাৰ ইণ্টাৰেকশ্যন হ'ল মই ঘৰত বা তাইৰ ঘৰত কাৰণ তেতিয়া মোৰ এজি হৈছিলে আৰু বাছ বিয়া কৰাৰ মোৰ এটা ঘৰৰ পৰা কথা চলি আছে তেওঁলোকৰ ঘৰত মানে ছোৱালী চাই আছিলে তেওঁ বিয়াৰ কাৰণে এইবাৰ মানে ল'ৰা আহিছে বিয়া পাতিয়ে দিম মানে এনেকুৱা ধৰণৰ মই অকলে থকা বা বেংগলত বা গুৱাহাটীত বহুত বছৰ হৈ গ'ল 94 পৰা মানে তেজপুৰৰ পৰা ওলাই আহিছোঁ নিশ্চয় চ' 20 বছৰ মই অকলেই আছোঁ এইখিনিতে কওঁ প্ৰিয়ংকা ভৰালী আৰু জয়ন্ত দুয়োৰে বিয়া হ'ল বিয়াৰ পিছত কি হ'ল কাজিয়া হয় বুলি মই গম পাওঁ যথেষ্ট কাজিয়া কৰে দুয়োটাই গতিকে এটা চমু বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পিছত বিয়াৰ পিছত কাজিয়াখনৰ কথা কিন্তু আমি নাপাতকৈ নাথাকিম বিৰতিৰ পিছত পুনৰ উভতি আহিছো আৰু আমি কথা পাতি আছো অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালী আৰু স্বামী জয়ন্তৰ সৈতে ইতিমধ্যে গম পাইছে আমি প্ৰিয়ংকা ভৰালী কেনেধৰণে গুৱাহাটী পালেহি তাৰপিছত বিয়া কেনেধৰণে জয়ন্তৰ লগত হ'ল সেই কথা পাতিলো কাজিয়াখনৰ কথা পাতিম কিন্তু এই মুহূৰ্তত মই কেইটামান প্ৰশ্ন কৰিম প্ৰিয়ংকা ভৰালীক আৰু যিকেইটা প্ৰশ্নৰ উত্তৰ প্ৰিয়ংকা ভৰালীয়ে দিবই লাগিব কাৰণ ইতিমধ্যে প্ৰিয়ংকা ভৰালীক যথেষ্ট বিতৰ্কৰ মাজত সোমাই পৰিছে আৰু কালিৰে পৰা সংবাদ মাধ্যমত যথেষ্ট চৰ্চাৰ বিষয় হৈ পৰিছে প্ৰিয়ংকা ভৰালী প্ৰিয়ংকা মই প্ৰশ্নকেইটা সুধিম আৰু প্ৰশ্নৰ উত্তৰ তুমি দিবই লাগিব মোৰ প্ৰথম প্ৰশ্ন প্ৰিয়ংকা ভৰালী কিয় বাৰে বাৰে প্ৰেমত পৰে প্ৰেমটো এতিয়া বেলেগ বেলেগ অৰ্থত মই ভাবোঁ প্ৰেমৰ অৰ্থ সদায় বেলেগ বেলেগ ধৰণৰ হয় এতিয়া মই মোৰ মাক ভাল পোৱাটো এটা প্ৰেম মই মোৰ স্বামীক ভাল পোৱাটো এটা প্ৰেম ৰাইজসকলে মোক যিটো ভাল পায় সেইটোও এটা প্ৰেম মই ৰাইজসকলক ভাল পোৱাটোও এটা প্ৰেম কোনোবা এজন ল'ৰাই মোৰ গান শুনি মোৰ প্ৰেমত পৰাটোও এটা বেলেগ ধৰণৰ প্ৰেম তেনেকুৱা ধৰণৰ কথা এতিয়া প্ৰেমটো এনেকুৱা ধৰণৰ কথা যে আমাৰ প্ৰত্যেকজন ব্যক্তিৰ জীৱনত এটা ফ্ৰেজ আহে য'ত প্ৰত্যেকজন ব্যক্তিৰ জীৱনত এটা মানে বিশেষ এজন এজন ব্যক্তি আহে জীৱনত মোৰ জীৱনতো আহিছিল আৰু ময়ো তেনেকৈ ধৰণে প্ৰেমত পৰিছোঁ প্ৰেমত লাথো খাইছোঁ তাৰপিছত প্ৰেম পাইছোঁ বিয়াও হৈছোঁ সেইটো বাৰে বাৰে প্ৰেম বুলি মই ক'ব নোৱাৰোঁ যেনেকুৱা ধৰণৰ ৰাইজৰ মৰম সেই ভালপোৱাখিনিয়ে মোৰ কাৰণে এতিয়া বৰ্তমান সেইটো মোৰ প্ৰেম মই এতিয়া যেতিয়া ৰাতিপুৱা মোবাইলটো খোলোঁ তেতিয়া মোৰ 10টা মেছেজ আহে বাইদেউ আপোনাৰ গান শুনি খুব ভাল পাওঁ আপোনাক খুব ভাল পাওঁ সেইটো মোৰ কাৰণে এটা প্ৰেম তেনেকুৱা ধৰণৰ সেইখিনি প্ৰেম নাইকিয়া হ'ল কিন্তু হয়তো ভগৱানে ভালৰ কাৰণেই কৰিলে আজি সেইকাৰণে মোক ইমান ভাল পোৱা স্বামী এজন পালো নিশ্চয় আৰু মই এইখিনিতে কওঁ প্ৰিয়ংকা ভৰালীৰ যি ব্যক্তিগত সংসাৰ সেই সংসাৰৰ ভিতৰত আমি সোমাবলৈ বিচৰা নাই মাত্ৰ এটা প্ৰশ্ন মই তেওঁক সুধিলোঁ আৰু খুব সুন্দৰভাৱে প্ৰিয়ংকা ভৰালীয়ে সেই প্ৰশ্নৰ উত্তৰ দিছে আৰু আমি আশা কৰিম এই সংসাৰ সদায় সুখৰ হৈ থাকক জয়ন্তৰ সৈতে সদায় সুখত থাকক সেয়াই আমি কামনা কৰিম মোৰ দ্বিতীয় প্ৰশ্ন যিটো প্ৰশ্ন ইতিমধ্যে বহুকেইজন সাংবাদিকে সুধিছে কালিৰ দিনটোত
সেই প্ৰশ্নটোকে মই সুধিব বিচাৰিছো প্ৰিয়ংকা ভৰালি কিহৰ কাৰণে চিকিৎসালয়ত ভৰ্তি হ'ব লগা হৈছে নাই মোৰ চিকিৎসালয়ত ভৰ্তি হ'বলগীয়া কাৰণটো আচলতে অকল এই দুদিনৰ কথা নহয় দেই মোৰ আজি দুই তিনি মাহমান হ'ল মই কাগজ পত্ৰই দেখুৱাব পাৰোঁ মোৰ ওচৰত আছে প্ৰমাণ দুই তিনি মাহমানৰ পৰা আমি চিকিৎসা কৰিয়ে আছোঁ মোৰ খুব ইউৰিনেল ইনফেকশ্যনৰ প্ৰব্লেম আছে আৰু প্লাছ মোৰ গেষ্ট্ৰিকৰ সাংঘাতিক প্ৰব্লেম পানী খুব কম খাওঁ সেইটো কাৰণে মই প্ৰগ্ৰেমত যাওঁ গৰম সোমাই আৰু খোৱাটো খুবেই বেছি বেয়া মোৰ সেইটোৰ কাৰণে মানে গেষ্ট্ৰিকৰ পৰা ফৰ্ম হৈ পেলাই মোৰ ইউৰিনেল ইনফেকশ্যন হৈ মোৰ মানুহজনী ভিতৰি ভিতৰি খুব পেট জ্বলে পৰে আৰু মানে ডক্টৰে কিবা সৰু সাধাৰণ সৰু এটা চিষ্টৰ নিচিনা বস্তু এটা পাইছে তো এই ট্ৰিটমেণ্টখিনি মোৰ আজি তিনিমাহমানৰ পৰা চলিয়ে আছে ভিতৰি খুব উইক হৈ গৈছোঁ কাৰণ আমাৰ কামবিলাকত আমি ঘূৰি ফুৰিব লাগে বহুত জেগাত যাব লাগে টোপনি ক্ষতি হয় খোৱা বোৱাৰ খেলি মেলি হয় কিন্তু মনৰ জোৰত কৰি থকা হয় নহয় দৰৱ ওপৰঞ্চি দৰৱ খাই থাকোঁ এণ্টিবায়'টিক্স খাই থকাৰ কাৰণেও উইক হৈ যাওঁ তো সেইদিনাখন মূৰ ঘূৰাই সৰি পৰিলোঁ সৰি পৰাৰ পিছত ঘৰৰ চবেই মানে হস্পিটেলাইজ কৰিলে মোক চানভেলী হস্পিটেলত তাতে ডক্টৰে গোটেইখিনি চালে চেক আপ কৰালে কৰাই মেলি তেওঁলোকে গম পালে যে এইটো এনেকুৱা ধৰণৰ কথা কিছুমান হৈছে ইউৰিনেল ইনফেকশ্যন প্লাছ গেষ্ট্ৰিকৰ কাৰণে এইখিনি প্ৰব্লেমৰ কাৰণে তেখেতৰ উইকনেছ সাংঘাতিক বেছি বাঢ়িছে তো এইখিনিৰ কাৰণে মই একেবাৰে উইক হৈ মানে চেন্সলেছ হোৱা নিচিনাই হৈছিলোঁ এতিয়া সম্পূৰ্ণ সুস্থ এতিয়া মই সম্পূৰ্ণ সুস্থ তেওঁলোকে মোক দৰৱ দিলে চালাইন দিলে আৰু যিখিনি কৰিব লাগে কৰিছে ডক্টৰে ধুনীয়াকৈ কিন্তু সেই বস্তুখিনিকে তাৰমানে ধৰক এতিয়া এশজন মানুহৰ পঞ্চাছজন মানুহে মোক ভাল পায় পঞ্চাছজনে বেয়া পায় সেই বেয়া পোৱা মানুহকেইজনে মানে সেইটোকে সুযোগ লৈ পেলাই বেলেগ ধৰণে উলিয়ালে কথাটো যে মানে মই আত্মহত্যাৰ চেষ্টা কৰিছোঁ এতিয়া সম্পূৰ্ণ সুস্থ প্ৰিয়ংকা ভৰালি এইখিনিতে কওঁ আৰু যিসকল দৰ্শক তেওঁলোকে যিসকলে চিন্তা কৰি আছিল যে প্ৰিয়ংকা ভৰালি অসুস্থ চিকিৎসালয়ত ভৰ্তি হৈ আছে তেওঁলোকে চিন্তা কৰিব নালাগে প্ৰিয়ংকা ভৰালি বৰ্তমান সুস্থ হৈ আছে মোৰ তৃতীয় প্ৰশ্ন কালি বহু সংবাদ মাধ্যমে বিভিন্ন ধৰণে বাতৰি সম্প্ৰচাৰ কৰিছে মোৰ প্ৰশ্ন এইটোৱেই যে প্ৰিয়ংকা ভৰালিয়ে সঁচাকৈয়ে আত্মহত্যাৰ চেষ্টা কৰিছিল প্ৰিয়ংকা ভৰালিয়ে হাৰপিক খাইছিল এইটো একদম মিছা কথা কাৰণ হাৰপিক খোৱা খাবলগীয়া হাৰপিক খাই পেলাই আত্মহত্যা কৰিবলগীয়া কোনো ৰিজন নাই প্ৰথম কথা মানুহে আত্মহত্যা কেতিয়া কৰে মোৰ প্ৰশ্নটো হৈছে সেইটো আত্মহত্যা কেতিয়া কৰে যেতিয়া মানুহৰ ওচৰত একো নাথাকে চব শেষ হৈ যায় মোৰ ওচৰত কি নাই ভগৱানে কৰাত মোৰ ওচৰত মা আছে ভণ্টি আছে স্বামী আছে এখন সংসাৰ আছে মৰমৰ ভাইটি ভণ্টি এখন ঘৰ আছে সমাজে মোক ইমান মৰম কৰিছে ৰাইজে মোক মৰম দিছে তো এই গোটেইখিনিৰ পিছত মই আত্মহত্যা কৰিবলগীয়া কোনো ৰিজন মোৰ ওচৰত নাই প্ৰথম কথা আৰু দ্বিতীয় কথা হাৰপিক খাই পেলাই যদি মই যদি মৰিবলৈ চেষ্টাও কৰিলোঁ ভৰালিৰ সৈতে হস্পিটেলত উপস্থিত আছিলোঁ আৰু যিখন প্ৰতিবেদন মই কালি আপোনালোকক দেখুওৱা নাছিলোঁ সেই প্ৰতিবেদনখন মই আজি আপোনালোকক এবাৰ দেখুৱাব বিচাৰিছোঁ এই প্ৰতিবেদনখন চোৱাৰ পিছত আপোনালোক স্পষ্ট হ'ব আচলতে প্ৰিয়ংকা ভৰালিয়ে মিছা মাতিছিল নে ডক্টৰে মিছা মাতিছিল প্ৰিয়ংকা ভৰালিয়ে আত্মহত্যা কৰিব বিচাৰিছিল নেকি নে প্ৰিয়ংকা ভৰালিয়ে হাৰপিট খাইছিল এই প্ৰতিবেদনখন এবাৰ চাওক আপোনালোকৰ সকলো প্ৰশ্নৰ উত্তৰ তাতেই পাব কেতিয়াবা শদিয়াত কেতিয়াবা ধুবুৰীত কেতিয়াবা উজনিত কেতিয়াবা নামনিত মঞ্চই মঞ্চই গীত গাই হঠাৎ অসুস্থ হৈ পৰিল জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালি পাঁচ নৱেম্বৰৰ নিশা হঠাৎ মহানগৰীৰ চানভেলী হস্পিটেলত ভৰ্তি কৰোৱা হয় প্ৰিয়ংকাক দুটা দিন চিকিৎসালয়ত ভৰ্তি হৈ থকাৰ পিছত শনিবাৰে কিছু সুস্থ হৈ ঘৰলৈ উভতিল প্ৰিয়ংকা আৰু সেই মুহূৰ্তত সাংবাদিকৰ আগত কিছু কথা ক'লে প্ৰিয়ংকাই কিন্তু কি হৈছিল প্ৰিয়ংকা ভৰালিৰ গাটো বেয়া আছিলে ভাল পাইছোঁ এতিয়া ডক্টৰৰ ওচৰলৈ আহিছোঁ গা বেয়া থাকিলে কি হৈছিল বুলি কৈছে ইউৰিনেল ইনফেকশ্যন হৈ আছিলে মোৰ আৰু উইকনেছ বাঢ়ি আছিলে আৰু চিষ্ট বুলি এটা বস্তু আছে যে সেইটো সৰু এটা বস্তু চিষ্ট পাইছে সেইটোৰ কাৰণে এণ্টিবায়'টিক্স দিছে
হয় খাদ্যত বিষক্রিয়া হওয়ার বাবে অসুস্থ হয়ে পড়েছিল জনপ্রিয় কণ্ঠশিল্পীগী। পিছত হয়তো হব পাৰে, ডাক্তৰে জানিব, আমি আৰু তেনেকৈ বৰ ছিৰিয়াছ নহয় আৰু। প্ৰিয়ংকা ভৰালীৰ অসুস্থ হোৱাৰ খবৰ বিয়পি পৰাৰ লগে লগে লাখ লাখ অনুৰাগী যথেষ্ট চিন্তিত হৈ পৰিছিল। কিন্তু প্ৰিয়ংকা ভৰালী এতিয়া সম্পূৰ্ণ সুস্থ। ইমান মানুহে মোক ভাল পায়, মই মৰিম গেলে আৰু জীয়াই থাকিম। আমিও আশা কৰিম সদায় সুস্থ হৈ থাকক প্ৰিয়ংকা ভৰালী আৰু অনুৰাগীক দি যাওক সুন্দৰ সুন্দৰ গীতৰ উপহাৰ। এইখনে আছিল প্ৰতিবেদন। কালিৰ দিনটোত আচলতে কি হৈছিল হস্পিটেলত সেই দৃশ্য আপোনালোকক দেখুৱালো। প্ৰিয়ংকা, সকলোৱে গম পাইছে নিশ্চয় কালি আপুনিও মিছা মতা নাই, ডক্টৰেও মিছা মতা নাই, সকলোৱে একেটা কথাই কৈছে। কিন্তু ইয়াতকৈ মই বেছি আপোনালোকৰ ব্যক্তিগত সংসাৰত মই সোমাব নিবিচাৰোঁ। জয়ন্ত, এই সম্পূৰ্ণ ঘটনাৰ কেন্দ্ৰ কৰি নিশ্চয় আপুনি এটা মানসিক চাপত আছে। কালি মই নিশ্চয় আপোনাক দেখা পাইছোঁ তেতিয়া আপুনি যিটো পৰিস্থিতিত আছিলে, সেই মুহূৰ্তত সংবাদ মাধ্যমে কি ভূমিকা ল'ব লাগিছিল বা আপোনাৰ যিখিনি ক্ষোভ? মোৰ কথাটো হ'ল সংবাদ মাধ্যমৰ ভূমিকাটো থাকিবই লাগে। কাৰণ চাওক, তাই ভাবিক বাৰু খাইছিলে, মই বহি ল'লোঁ। নিউজটো এনেকুৱা প্ৰচাৰ কৰিব নালাগে যে ছোৱালীজনী ঘৰলৈ আহিছে, যিহেতু অসমৰ মানুহে কয় তাই অসমৰ সম্পদ বুলি কয়, ৰাইট? জুবিন গাৰ্গ অসমৰ সম্পদ, প্ৰিয়ংকা ভৰালী অসমৰ সম্পদ, অংগৰাম মহন্ত, সম্পদটো বেয়া কৰিব নালাগে। যদি প্ৰিয়ংকা ভৰালী আজি ক'ৰবাত মাৰ্ডাৰ কৰি দিছে, প্ৰিয়ংকা ভৰালীৰ কাৰণে চাৰিটা লৈ মৰি গৈছে, তেতিয়া এইটো নিউজ কৰক, মই তেওঁলোকক হেৰি কৰোঁ। যিখন চেয়াৰত বহি আছা তুমি এডিটৰ ইন চিফ, সেই চেয়াৰখনক কেতিয়াও মিছবিহেভ নকৰিবা। তুমি চেয়াৰখন থকালে একদম পাৱাৰটো আছে, চেয়াৰখনৰ বাহিৰে পাৱাৰটো নাই। মই সত্যত থাকিলে সেই চেয়াৰখনক মই ভয় নকৰোঁ। যদি ৰেচপেক্টটো মানুহে ভয় বুলি ভাবি আছে যে মই একো পোৱা নাই, মই এইবিলাক কথা শুনি থাকোঁ। আৰু আমাৰ সংসাৰখন ভাঙিবৰ কাৰণে বহুতে চেষ্টা কৰি আছোঁ, সঁচা কথা কৈছোঁ, একদম ছেট। মই প্ৰিয়ংকাৰ লাইফ ওলাই গ'লে প্ৰিয়ংকা দৈ বহি যাব, মই আজি এইটো ষ্টাৰ হ'ম, সেইটো যদি কোনোবাই ভাবি আছে আজি এই ডেটত যে মই প্ৰিয়ংকা এইটোৱে গুচি যাম, এইবিলাক কথা শুনাৰ কাৰণে, সেইটো মিছা কথা। প্ৰিয়ংকাক একাংশই ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰে, ইয়েছ, তাই ইউজ কৰে। আৰু তাই বৈদ্য ফ্ৰী ফ্ৰেংক ছোৱালী এজনী প্ৰিয়ংকা, মই নিজে কৈছোঁ হাজবেণ্ড নিজে, তাই ফ্ৰী ফ্ৰেংক ছোৱালী, তাই সবৰে মিলা জুলা কৰে, মই কেতিয়াও নখাওঁ, কাৰণ তাই নিজে বুজি পায় কি কৰিব লাগে কি কৰিব নালাগে, ৰাইট? চ' সেইটো যদি কোনোবাই তাৰ ফাইদা উঠাব বিচাৰে, সেইসকলক এটাই কথা ক'ম, যিমানবিলাক ছিংগাৰ আছে মই জানো, মই মানে মইতো মূৰ্খ নহয়, ৰাইট? চ' মই কথা এটা শুনি থাকোঁ, মই গম পাই থাকোঁ। সেইখিনি এটাই কথা ক'ম যে তহঁতে ভাবিছ যে এইটো কৰিম প্ৰিয়ংকা ডুবি যাব, এইটো কৰিম জয়ন্ত প্ৰিয়ংকাৰ পৰা আঁতৰি যাব, তেনেহ'লে একদম চিম্পুলকৈ কৈছোঁ, কাটি খা, চব কাটি খাই দে। আৰু যোনকেইজন চৌকল সংবাদ মাধ্যমৰ এডিটৰ ইন চিফ এইবিলাক কৰিছে, তেওঁলোকক এটাই ৰিকুৱেষ্ট কৰিছোঁ, চকীখনৰ মিছবিহেভ নকৰিব। অসমত বহুত কাম আছে, প্ৰিয়ংকা ভৰালী হাতী খোৱাটো এতিয়া এইটো নিউজ হ'ব নালাগে, একচুৱেলি বুঝেনে? প্ৰিয়ংকা ভৰালীয়ে কি কৰিছে অসমত ধেৰ কাম। আৰু এটা কথা, মানে যিটো বস্তু নহয় নোহোৱা বস্তুটো হোৱাবলৈ চেষ্টা কৰিব নালাগে। তাতকৈ ডাঙৰ কথা, কাৰোবাৰ প্ৰুফ আছে, প্ৰুফ নাই, ডক্টৰে কৈছে নেকি? ডক্টৰে কোৱা নাই। মই তোমাক এটা কথা কৈছোঁ, জবৰদস্তি প্ৰিয়ংকা ভৰালী সেইটো কৰিব নোৱাৰে। যিজন ডক্টৰে চেকআপ কৰি আছে, সেই ডক্টৰজনে কোনোবা বাইক লৈছিল নে সময় মানে? আৰু কালি সময়ত দেখুৱাইছে জয়ন্ত প্ৰিয়ংকা ভৰালী স্বামীয়ে কৈ আছে, স্বামীক তহঁতে কেতিয়া বাইট ল'লি? মই চেলেঞ্জ কৰিছোঁ স্বামী বাইটটো দেখুৱা তহঁতে, এটাও বাইট দিয়া নাই এখেতে। মই কৈছোঁ যে তহঁতে কালি স্বামীয়ে কৈছে, স্বামীয়ে কৈছে, মই আজি অপেন চেলেঞ্জ কৰিছোঁ যে স্বামীয়ে কৈছে বুলি কওক, মই তহঁতে যি ব্যৱস্থা কৰিছে কৰিছোঁ। এতিয়া আইনৰ ওচৰলৈ যোৱাৰ কিবা হেৰি ভাবিছে নেকি? আইনৰ ওচৰলৈ যাবলগীয়া একো নাই, আমি আমি তেনেকুৱা আমি এইবিলাক একো ভবাও নাই। আমাৰ কথাটো হৈছে কি, আমি মিডিয়াক খুব ভাল পাওঁ আৰু মিডিয়াই আমাক সদায় সহায় কৰি আহিছে, ৰেচপেক্ট কৰোঁ আমি মিডিয়াক। কিন্তু এনেকুৱা এটা হ'ব নালাগে, আমি এখন ঘৰৰ মানুহৰ নিচিনা নহয় জানো, প্ৰত্যেকটো মুহূৰ্তত আমি ইজনে সিজনক লগ পাই থাকোঁ। গতিকে যিটো বস্তু নিউজ কৰিব, ঠিক আছে, মই যদি কালি সঁচাকৈ বোলে মই বোলে আত্মহত্যাৰ চেষ্টা কৰি পেলাই মৰি গৈছিলোঁ, তেতিয়া নিউজটো এনেও বনিব। আৰু ডক্টৰে যদি ক'লেহেঁতেন যে হয় তেখেতে খাইছিলে, তেওঁ মৰিবলৈ চেষ্টা কৰিছিলে, সেইটো পুলিচ কেছ, তেতিয়া পুলিচ কেছ হ'ব। কাৰণ উইদাউট মানে পুলিচৰ হেৰি নোহোৱাকৈ এটা আত্মহত্যাৰ হেৰি ভাগি পৰিছোঁ। আৰু আৰু একদম সঁচাকৈ ক'বলৈ গ'লে পুলিচৰ মানে পুলিচ নহালৈকে আত্মহত্যাৰ কেছ এটা কেতিয়াও মানে চিকিৎসালয়ত চিকিৎসা নকৰে, প্ৰথম কথা হৈছে সেইটো। গতিকে যিটো বস্তু হোৱা নাছিল সেই বস্তুটো হোৱাটো কৰি দেখুওৱাটো, মই সেইটো বস্তু বহুত দুখ পাইছোঁ। আৰু যিকেইজন ব্যক্তিক মই ইমান সন্মান কৰোঁ, তাৰে দুই এজন ব্যক্তিয়ে তেনেকুৱা কাম কৰিছে কাৰণে মোৰ বেয়া লাগিছে। মই এইটোৱে অনুৰোধ কৰিছোঁ যাতে দ্বিতীয়বাৰ তেওঁলোকে তেনেকুৱা নকৰে, কাৰণ আমি সদায় লগ পাই থাকোঁ। কাৰণ লগ পাই থকা ব্যক্তিকেইজনেই যদি তেনেকৈ কৰি থাকে, আমাৰ জানো ভাল লাগিব, বিশ্বাস হেৰাই যাব ন, বিশ্বাস বোলা বস্তুটোৱে নাইকিয়া হ'ব। আৰু এয়া প্ৰিয়ংকা ভৰালীয়ে ইতিমধ্যে স্পষ্টকৈ কৈছে, তেওঁ কোনো ধৰণৰ আত্মহত্যাৰ চেষ্টা কৰা নাছিল,
একাংশ সংবাদ মাধ্যমে সেয়া এক বাতৰি সম্প্ৰচাৰ কৰিছে, মিছা বাতৰি সম্প্ৰচাৰ কৰিছে বুলি তেওঁ কৈছে। আৰু যিটো সূত্ৰৰ পৰা এই খবৰবিলাক ওলাইছিল, তেওঁলোকেও নিশ্চয় এটা বেয়া মেণ্টেলিটি লৈ পেলাই থাকিব পাৰে যিসকলে এই কথাটো উলিয়াইছে। একদম সঁচা কথা দেই। এতিয়া কথা এটা এনেকুৱা হয়, ক'ৰবাত কিবা এটা ঘটনা হৈছে, সেই ঘটনাটোৰ খবৰ মিডিয়াক কোনোবাই জনায় যে আমুকত আমুক হৈছে, আপোনালোক আহক। কালি হয়তো তেনেকুৱাও হ'ব পাৰে যে কোনোবাই হয়তো জনাইছে, মোক ভাল নোপোৱা বহুত এচাম মানুহ আছে, সেই মানুহ চামে চাগে জনাইছে যে প্ৰিয়ংকা এনেকৈ হাৰ্পিক খাই মৰিবলৈ বিচাৰিছিলে, তাই এনেকৈ হস্পিটেলাইজ হৈ আছে, তহঁতি আহ। তে সেই বস্তুখিনিৰ ওপৰত ভিত্তি কৰি তেওঁলোক আহিছে নিউজ কৰিবলৈ। কিন্তু নিউজটোৰ সঁচা মিছা নজনাকৈ নিউজটো তেনেকৈ দিয়াৰ কাৰণে মই দুখ পাইছোঁ। নিশ্চয়। আৰু এয়া ইতিমধ্যে ক'লে প্ৰিয়ংকা ভৰালে, তেওঁ নিজৰ কথা ক'লে, আমিও শুনিলোঁ। আৰু মই পুনৰবাৰ কৈছোঁ, ৰাইজে নিজে বিচাৰ কৰিব আচলতে ঘটনা কি হৈছিল। এটা চমু বাণিজ্যিক বিৰতি লৈছোঁ পুনৰবাৰ, আৰু বিৰতিৰ পিছত মোৰ সৈতে উপস্থিত থাকিব প্ৰিয়ংকা ভৰালিৰ মাতৃ। বিৰতিৰ পিছত পুনৰ এবাৰ স্বাগতম জনাইছোঁ সকলোকে। আৰু আপোনালোকে গম পাইছে, অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী প্ৰিয়ংকা ভৰালী মোৰ সৈতে উপস্থিত আছে। আৰু যি বিতৰ্কৰ মাজত সোমাই পৰিছিল প্ৰিয়ংকা ভৰালী আৰু যি চৰ্চা চলি আছিল, তাৰ বিষয়ে আমি কথা পাতি আছোঁ। আৰু এইবাৰ মোৰ সৈতে উপস্থিত আছে প্ৰিয়ংকা ভৰালীৰ মাতৃ। নমস্কাৰ জনাইছোঁ আপোনাক আৰু স্বাগতম জনাইছোঁ। আপোনাক কি সুধিম প্ৰশ্ন মই নাজানো, তথাপি মই সুধিম বুলি ভাবিছোঁ যে প্ৰিয়ংকা ভৰালী সৰুতে কেনেকুৱা আছিল, কেনেধৰণে তাই আজি এইটো অৱস্থা পালেহি, অকণমান আপোনাৰ পৰা। সৰুৰে পৰা তাই গানৰ প্ৰতি আগ্ৰহ আছিল, দেখিছিলোঁ সৰুৰে পৰা তাইক। গান নাচ দুয়োটাই আছিলে, তাৰ মাজতে গানৰ ক্ষেত্ৰত অকণমান আগবঢ়াই নিলোঁ সৰুৰে পৰা, তাইও মানে গানৰ আগ্ৰহ দেখি। সেইধৰণে তাই গানৰ ক্ষেত্ৰত নিজে কষ্ট কৰিও আগবাঢ়িলে, আমিও যিখন কৰিব লাগে সেইখিনি আমি আগবঢ়াই নিয়া অভিভাৱক হিচাপে আমি নিছোঁ আৰু কৰিছোঁ বুলি আমি মানে ঠিক আমাৰ কাৰণেই হৈছে বুলি আমি ক'ব নোৱাৰোঁ। তাইৰ নিজৰ ভাগ্য এয়া, নিজৰ প্ৰতিভাখন ভগৱানে দিছিলে, সেইকাৰণে অকণমান আগবাঢ়ি গৈছে। সেইদৰে লাহে লাহে আহি আহি মানুহজনী হ'লহি, ৰাইজৰ মাজত ৰাইজে বিশেষকৈ আদৰি ল'লে, ৰাইজে আদৰাটোৱেই প্ৰধান কথা। সেইধৰণে আজি এইটো পৰ্যায় পাইছেহি, তাতকৈ ৰাইজে আদৰে মানে আমাৰ আনন্দ, মাক বাপেকৰ তাতোতকৈ আনন্দ একো নাই। কেতিয়াবা প্ৰিয়ংকা ভৰালীৰ শ্ব' চাব গৈছেনে? যাওঁ, সৰুতে সদায়ে যাওঁ, লগত নিওঁ। এতিয়া আৰু অলপমান কম যাওঁ, বৈবাহিক জীৱন হৈ গ'ল, মাইনা যায় লগত, মানে মোৰ জোঁৱাই যায়, সেইকাৰণে এতিয়া মোৰ বয়সো হৈছে, এতিয়া মই নাযাওঁ প্ৰায়ে। এতিয়া মানে তাই নিজে পঢ়াও হৈছে যথেষ্টখিনি, তথাপিও দুই এখনত আৰু এবাৰ দিনটোত বছৰটো এটা শ্ব' চাওঁ। যেতিয়া প্ৰিয়ংকা ভৰালী শ্ব' কৰি থাকে, বা এতিয়া প্ৰিয়ংকা ভৰালী যিগৰাকী অসমৰ সকলোৱে চিনি পায়, প্ৰিয়ংকা বুলি ক'লে সকলোৱে আহে, মৰম যাচে সকলোৱে, যেতিয়া ষ্টেজত গান গায়, এটা ডাঙৰ ক্ৰাউড হয় সকলোৱে, তেতিয়া কেনেকুৱা লাগে? আনন্দ লাগে, সকলো মাতৃ যেনেকৈ আনন্দ লাগিব নিজৰ সন্তানৰ প্ৰতিভা আগবাঢ়ি গ'লে, চবেইটো ভাল পায়। সেইদৰে ময়ো ৰাইজক, মই প্ৰথমতে মই ৰাইজকহে মানে এইটো মানে প্ৰশংসাটো মই ৰাইজলৈ দিওঁ, ৰাইজে যেতিয়া লয় তেতিয়া তাতোতকৈ আনন্দ মাক বাপেকৰ হ'ব নোৱাৰে। আৰু যেতিয়া এনেধৰণৰ কথাবিলাক ওলায় তেতিয়া সাংঘাতিক দুখ লাগে, খুব দুখ লাগে। তাতে এইটো মিছা অপবাদ, মিছা অপবাদত আৰু দুখ লাগে, কাৰণ মই লগত আছোঁৱেই সকলো সময়তে, হস্পিটেলৰ পৰা অনাৰ পৰা যোৱালৈকে মই আছোঁৱেই, এইটো মই অকণ দুখ পালোঁ। মায়ে খুব দুখ পাইছে, কাৰণ কথাটো সঁচা হোৱা হ'লেতো মাটো ভাগি পৰিলেহেঁতেন, মা চাগে হয়তো মায়ে জীয়াই নাথাকিলে। আহিছে দুই এটা ফোন, মালো ফোন আহিছে, কাৰণ মই আছিলোঁয়ে, মই দুই তিনিমাহ তাইৰ লগত আছিলোঁয়ে, এৰা ধৰাকৈ মই গুৱাহাটী যোৱাটো অহা যোৱা কৰি আছোঁ, মোৰ তাৰ চিকিৎসা চলি আছিলে, গতিকে তাইৰ অসুখটোৰ কথা মই আগৰ পৰাই জানো, তাই অলপমান অসুখীয়া হৈ আছিলে, কিন্তু ময়ো ঘৰখন এৰিব নোৱাৰোঁ কাৰণে গুচি গ'লোঁগৈ। তাৰ মাজতে তাই এতিয়া আকৌ অসুখটো অকণ বেছি হ'ল বুলি ক'লত, তাৰ মাজতে প্ৰগ্ৰেমবিলাক যে কৰি থাকে, মই নকৰিব বুলি ক'লোতো নোৱাৰোঁ, মই কওঁ মই ৰেষ্ট লোৱা, কিন্তু তাৰ মাজত প্ৰগ্ৰেমবিলাক কৰি থকাৰ কাৰণে তাইৰ শৰীৰটো অকণমান আৰু বেছি অৱনতি হ'ল, সেইটো কথাৰ কাৰণে তাই মই দৌৰি আহিবলগীয়া হ'ল। আমি এইখিনিতে কওঁ যে ঠিক আছে, আমি ধৰি লৈছোঁ প্ৰিয়ংকা ভৰালীয়ে মিছা মাতিছে, সংবাদ মাধ্যমে ভুল বাতৰি সম্প্ৰচাৰ কৰিছে, কিন্তু এগৰাকী মাতৃ হৈ নিশ্চয় মিছা মাতিব নোৱাৰে নহয় বৰমা? নিশ্চয় মাতি মাতি মিছাটো, কোনো মাতৃ মিছাকৈ ক'বলৈ পালে দুখ পাব, বেয়া পাব, বিশেষকৈ নিজৰ সন্তানৰ, নিজৰ সন্তানৰ কথা। আৰু মোৰ মা এনেকুৱা এগৰাকী মা, মই প্ৰাউড কৰোঁ মোৰ মাক লৈ, মায়ে আজিলৈকে কাৰো আগত মোৰ মানে মোৰ ছোৱালীয়ে আমুক কৰে, মোৰ ছোৱালীয়ে তামুক কৰে কৈ নাপালে, নকয় কেতিয়াও নকয়, মই এইটো কথা মোকো নকয়, নকয় মোক মানে এনেকৈও নকয় যে মাজনী ভাল গাইছা দেই, নকয়, মোক কয় ভাল লাগিল আৰু ভালকৈ গাবা,
মনত কেতিয়াও হিংসা নানিবা অহংকাৰ নানিবা সেইটো ডাঙৰ কথা দেই মোৰ মা হৈছে তেনেকুৱা গতিকে এইগৰাকী মাতৃয়ে মানে খুব দুখ পালে যেতিয়া কথাখিনি অদ্ভুত ধৰণে মানে প্ৰচাৰ কৰা হ'ল খুবেই বেছি দুখ পালে মায়ে আৰু মই সঁচাকৈ তেনেকুৱা কৰা হ'লে মাতো মৰিয়ে থাকিলেহেঁতেন আমি আৰু বেছি কথা নাপাতোঁ এইখিনি কথা নাপাতোঁ এই চেপ্টাৰ ইয়াতে শেষ কৰিলোঁ প্ৰিয়ংকা ভঁৰালীৰ ব্যক্তিগত সংসাৰক লৈ ব্যক্তিগত জীৱনক লৈ আমি বেছি কথা পতাৰ কোনো প্ৰয়োজন নাই কাৰণ প্ৰিয়ংকা ভঁৰালীক ইতিমধ্যে সকলোৱে চিনি পায় তেওঁ গান শুনিলে সকলোৱে নাচিবলৈ মন কৰে ফূৰ্তি কৰে আনন্দ কৰে নহয় জানো আৰু তেনেকৈয়ে থাকক প্ৰিয়ংকা ভঁৰালী সেয়া আমি কামনা কৰিছোঁ সদায় ৰাইজক আনন্দত ৰাখক সুখত ৰাখক শেষত মা আছে কাষত বহি হয়তো আজিলৈকে সংবাদ মাধ্যমত ক'তো এনেকুৱা ধৰণৰ এটা পৰিৱেশ হোৱা নাই যে প্ৰিয়ংকা ভঁৰালী মাতৃ কাষত থাকিব আৰু প্ৰিয়ংকা ভঁৰালী এটা গান নোগোৱাকে থাকিব তোমাৰ কথা মনত আছে চিলি মিলি টোপনিতে তোমাক পোৱা মনত আছে এতিয়া যে শুন তুমি মোৰ সপোন দূৰে দূৰে যে লুকাই থাকা দূরে দূরে যে লুকাই থাকা ভাল লাগিল আপনার লগত কথা পাতি আৰু আমি আশা কৰিছো পুন প্ৰথমবাৰৰ বাবে এনে ধৰণে জিয়ৰীৰ গান মাতৃয়ে শুনিলে আৰু খুব এটা ভাল ভাল লাগিল আপোনাৰ লগত ভাল খুব ভাল লাগিলে মই ধন্যবাদ জনাইছো আপোনাৰ লগত বহুত বহুত ধন্যবাদ যে ইমান সুন্দৰ এটা আপোনালোকে অনুষ্ঠান কৰিলে মোৰ মাক আজি মোৰ লগত বহাই আজি এইকণ সময় কটাবলৈ দিলে আৰু যিখিনি আছিলে আমাৰ ক'বলগীয়া সেইখিনি ক'বলৈ সুবিধা কোন দিলে বহুত বহুত ধন্যবাদ আৰু প্ৰিয়ংকা নতুন কাম এইবিলাক বিতৰ্কৰ কথা শেষ কৰিছো ইয়াতে নতুন কামৰ কথা নতুন মই অহা 25 নৱেম্বৰত ভাবিছোঁ ডেটটো ঠিক কৰিছোঁ 25 নৱেম্বৰ মোৰ এখন বিহুৰ এলবাম এইবাৰ ৰিলিজ কৰিম তগৰখন ৰিলিজ কৰিম তগৰত সংগীত কৰিছে জান দাই সুনীতা আছে লগতে জুবিনদা কৃষ্ণমণি চুতীয়া মই আৰু দুগৰাকীমান শিল্পী আমি একেলগে আছোঁ তগৰখন ৰিলিজ কৰিম তাৰ লগতে এই ঠিক নৱেম্বৰৰ লাষ্ট বা ডিচেম্বৰৰ ভিতৰত আৰু দুটা হয়তো মই মডাৰ্ণ গানৰ ভিডিঅ' কৰিব পাৰোঁ আৰু তাৰ লগতে মই এই 22 ডিচেম্বৰত ইউ এছ এ গৈ আছোঁ 31 ডিচেম্বৰ শ্ব' আছে লছ এঞ্জেলিছত তো তাতে যাম আৰু আশা কৰিছোঁ যে অসমৰ ৰাইজে মোক আশীৰ্বাদ কৰিব তাত মই যাতে অকণমান অসমৰ নামটো ৰাখি আহিব পাৰোঁ আৰু প্ৰিয়ংকা এটা অনুৰোধ তগৰ আহি আছে অকণমান কলি এটা শুনিলে ভাল লাগিব আগতীয়াকৈ ঠিক আছে মই অকণমান মনত যিকণ আছে গাই দিছোঁ বাৰু এহে চকুতে লগাকৈ ডাঙৰ ডাঙৰ হৈ তুমি যে ভাবিছা সৰু সৰু দৈ তুমি যে ভাবিছা সৰু সৰু দৈ আমাতকৈ বহুত ভাল পাম অহ বয়স পাতি দিলে তোমাক তোমাক লৈ চেহেৰা পৰিলে নেনেকৈ চেহেৰা পৰিলে নেনেকৈ আমি কি ঘূৰি নুচাম অহ চকুতে লগাকৈ ডাঙৰ ডাঙৰ হৈ তুমি যে ভাবিছা সৰু সৰু দৈ তুমি যে ভাবিছা সৰু সৰু দৈ আমাতকৈ বহুত ভাল পাম এহে বয়স ভাতি দিলে তোমাক তোমাক লৈ চেহেৰা পৰিলে নেনেকৈ আমি কি ঘূৰি উচাম ধন্যবাদ প্ৰিয়ংকা বৰমা আপোনাকো ধন্যবাদ জনাইছোঁ এইখিনি সময় দিয়াৰ কাৰণে আৰু প্ৰিয়ংকাৰ যি তগৰৰ গোন্ধ সকলোতে বিয়পি পৰক তাৰে কামনা কৰিছোঁ বহুত ধন্যবাদ আৰু বিতৰ্ক যি আছিল আমি আশা কৰিছোঁ এই অনুষ্ঠানৰ পিছত আৰু সেই বিতৰ্ক নাথাকে সদায় প্ৰিয়ংকাৰ সংসাৰ সুখত থাকক এইদৰে ৰাইজক এটাৰ পিছত আন এটা গীতৰ উপহাৰ দি যাওক ৰাইজে আশীৰ্বাদ কৰক মৰম কৰক নিশ্চয় ভুলখিনি আঙুলিয়াই দিয়ক সেইটোও আমি বিচাৰোঁ নিশ্চয় কাৰণ ৰাইজে আমাক উঠাইছে ৰাইজেই নমাব নিশ্চয় গতিকে ৰাইজৰ আশীৰ্বাদ আমাক সদায় লাগিব নিশ্চয় আৰু সংবাদ মাধ্যমকো সেয়া
কৈছে যে অনুৰোধ জনাইছে তেওঁ আমি আশা কৰিছোঁ ইয়াৰ পৰা আৰু কোনো বিতৰ্ক নাথাকিব সকলো সুখত থাকক আমিও সুখত থাকোঁ সংসাৰ সুখত থাকক দেশ সুখত থাকক পৃথিৱী সুখত থাকক নহয় কামনা কৰিছোঁ আৰু এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ আৰু প্ৰিয়ংকাক কিছু জেৰা কৰিলোঁ মই তাৰ উত্তৰ কিন্তু খুব সুন্দৰভাৱে দিলে প্ৰিয়ংকাই তাক ধন্যবাদ জনাইছোঁ আৰু এই অনুষ্ঠানৰ পৰা মই চক্ৰপাণী পৰাশৰে বিদায় লৈছোঁ ধন্যবাদ শুভৰাত্ৰি